ৰাজনীতিৰ দ্বিতীয় ইনিংছত সফল নহল গৌতম ৰয়। বৰাকৰ ৰজা বিজেপিত বিফল হল। কংগ্ৰেছত থকাৰ সময়ত বৰাক উপত্যকাৰ ৰাজনীতিত ডিচাইডিং ফেক্টৰ হিচাপে গজগজীয়া হৈ থকা গৌতম ৰয় বলি হল উপেক্ষাৰ। কিন্তু আচৰিতভাৱে পুত্ৰৰ বাবেই তেওঁ বিজেপি ত্যাগৰ সিদ্ধান্ত ল'বলৈ বাধ্য হল। দলটোৰ পুৰণি কৰ্মীয়ে বাৰম্বাৰ বৰাকত অপমান কৰাৰ পিছত গৌতম ৰয়ে লৈ পেলালে চূড়ান্ত সিদ্ধান্ত। বিজেপিৰ সূত্ৰই প্ৰকাশ কৰা খবৰ অনুসৰি হাইলাকান্দিত মুখ্যমন্ত্ৰীয়ে অনুষ্ঠিত কৰা ৰোড শ্ব'ৰ বাবে নিমন্ত্ৰণ জনোৱা নাছিল গৌতম ৰয়ক। তেওঁৰ সৈতে দলীয়ভাৱেও যোগাযোগ কৰা নাছিল। তথাপি লাজমান এৰি তেওঁ বিজেপিৰ ৰোড শ্ব'ত অংশগ্ৰহণ কৰিছিল। কিন্তু ৰোড শ্ব'ত অংশগ্ৰহণৰ সময়ত গৌতম ৰয়ে গুৰুত্বই নিদিলে মুখ্যমন্ত্ৰীয়ে। তেওঁক এবাৰো নামাতিলে হিমন্ত বিশ্ব শৰ্মাই। পিছে ৰোড শ্ব'ত হঠাতে উপস্থিত হ'ল গৌতমৰ পুত্ৰ ৰাহুল ৰয়। পিতৃৰ সৈতে তিক্ত সম্পৰ্কৰ বাবে পৰিচিত ৰাহুল মুখ্যমন্ত্ৰীৰ বাহনতো হঠাতে উঠিল। ভোজনীৰ পিছতো গাড়ীৰ পৰা নামি নগ'ল ৰাহুল। বিগত সময়ত পিতৃৰ সংগ ত্যাগ কৰা ৰাহুলে যোৱা নিৰ্বাচনতো নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল। দৰাচলতে তেওঁৰ বাবেই উদাৰবন্দত সাৰিছিল বিজেপি। লগতে পত্নীকো আলগাপুৰত ৰাহুলে প্ৰক্ষেপ কৰিছিল। সেই সমষ্টিটো ভোট বিভাজনৰ বাবে বিজেপি পৰাস্ত হৈছিল। কিন্তু ইমানৰ পাছতো ৰাহুলক বিজেপিয়ে আদৰণি জনাইছে। খবৰ অনুসৰি গৌতম ৰয় বৰ্তমান বৰাকত নচলা থকা হৈ পৰাৰ বাবে এলাগী কৰিছে বিজেপিয়ে। কিন্তু বৰাকৰ শক্তিশালী বিজেপি নেতা ৰাজদীপ ৰয়ৰ বিকল্প হিচাপে ৰাহুলক গঢ়িব বিচাৰিছে মুখ্যমন্ত্ৰীয়ে। সেয়ে তেওঁক পাৰি দিয়া হৈছে বৰপীড়া। পুত্ৰৰ প্ৰতি বিজেপিৰ নৰম মনোভাৱত ক্ষুণ্ণ হৈ পৰিছে গৌতম ৰয়। সেয়ে তেওঁ নিশ্চিত কৰিছে বিজেপি ত্যাগ। সম্ভৱতঃ ইমানতে ইতি পৰিছে বৰাকৰ ৰজাৰ ৰাজনৈতিক কেৰিয়াৰ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।